পুনৰ সৰব হ'ল অখিল গগৈ। অখিল গগৈ এনআৰচিক লৈ বিজেপি চৰকাৰক আক্ৰমণ কৰি ক'লে যে বিজেপিয়ে শুদ্ধ এনআৰচি বনাব নোৱাৰে কাৰণ তেওঁলোকৰ উদ্দেশ্য বেলেগ, এই বুলিও আক্ৰমণাত্মক হয়। কিন্তু সদ অসম ছাত্ৰ সন্থাৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ এবাৰ অখিল গগৈয়ে ক'লে যে বিজেপিৰ লগত তাল মিলাই এখন শুদ্ধ এনআৰচি বিচাৰিলে নহ'ব। এনেধৰণে আক্ৰমণাত্মক হয় আছুৰ বিৰুদ্ধে, সদ অসম ছাত্ৰ সন্থাৰ বিৰুদ্ধে, আৰু বিজেপিয়ে শুদ্ধ এনআৰচি বনাব নোৱাৰে বুলিও এবাৰ সৰব হ'ল অখিল গগৈ। বিগ ব্ৰেকিং নিউজ, এনআৰচিক লৈ পেলাই পুনৰ সৰব, বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব শিৱসাগৰৰ বিধায়ক অখিল গগৈ। বিজেপি চৰকাৰে শুদ্ধ এনআৰচি বনাব নোৱাৰে, এখন শুদ্ধ এনআৰচি বিজেপি চৰকাৰৰ দিনত ওলাব নোৱাৰে বুলিও আক্ৰমণাত্মক অখিল গগৈ। চৰকাৰ হিচাপে তেওঁলোক পক্ষপাতিত্বমূলক, বায়াছ বুলি কৈছে অখিল গগৈ। কাৰণ তেওঁলোকে কিয় ওলাব নোৱাৰে? কাৰণ তেওঁলোকে পক্ষপাতিত্বমূলক ব্যৱহাৰ কৰে। নিৰপেক্ষ এনআৰচি উলিওৱাৰ পোষকতা নকৰে বিজেপিয়ে। বিজেপিয়ে বিচাৰে এটা নিৰ্দিষ্ট ধৰ্মীয় জনগোষ্ঠীৰ সংখ্যা এনআৰচিৰ পৰা কৰ্তন হওক, নিৰ্দিষ্ট কিছু লোকৰ সংখ্যা এনআৰচিত বেছিকৈ সোমাওক, এয়া বিজেপিয়ে বিচাৰে। সদ অসম ছাত্ৰ সন্থাৰ বিৰুদ্ধেও বিস্ফোৰক অভিযোগ অখিল গগৈ। বিজেপি চৰকাৰৰ লগত তাল মিলাই থাকি শুদ্ধ এনআৰচি উলিওৱাটো অসম্ভৱ। এনআৰচিক লৈ সদ অসম ছাত্ৰ সন্থাৰ বিৰুদ্ধে আক্ৰমণাত্মক যে আছুৱে স্বাধীন আৰু নিৰপেক্ষ ভূমিকা ল'ব নোৱাৰিলে আৰু বিজেপিৰ দিনত শুদ্ধ এনআৰচি উলিওৱাটো সম্ভৱ নহয় কাৰণ তেওঁলোক বিজেপি চৰকাৰ পক্ষপাতিত্বমূলক আৰু উলিয়াব নোৱাৰে তেওঁলোকে এখন শুদ্ধ এনআৰচি কাৰণ এটা নিৰ্দিষ্ট ধৰ্মীয় জনগোষ্ঠীৰ লোকৰ নাম এনআৰচিৰ পৰা ওলাওক, এয়াই বিজেপিয়ে বিচাৰে। আৰু কিছু সংখ্যক লোক, তেওঁলোকে বিচৰা লোক তাত সোমাওক, এয়া বিজেপিয়ে বিচাৰে। কিন্তু আছুক ক'লে যে নিৰপেক্ষ আৰু স্বাধীন ভূমিকা আছুৱে ল'ব নোৱাৰিলে, বিজেপি চৰকাৰৰ লগত তাল মিলাই থকাৰো অভিযোগ উত্থাপন কৰিলে এবাৰ সদ অসম ছাত্ৰ সন্থাৰ বিৰুদ্ধে অখিল গগৈয়ে। এনআৰচিক লৈ অখিল গগৈয়ে কি মন্তব্য কৰিলে, মন্তব্য আগবঢ়াইছে? বিজেপি চৰকাৰৰ দিনত এখন শুদ্ধ এনআৰচি ওলাব নোৱাৰে, তাৰ কাৰণটো হ'ল চৰকাৰ হিচাপে তেওঁলোক বায়াছ। তেওঁলোকে এখন নিৰপেক্ষ এনআৰচি ওলোৱাটোৰ পোষকতা নকৰে, তেওঁলোকে বিচাৰে যে এটা নিৰ্দিষ্ট ধৰ্মীয় জনগোষ্ঠীৰ মানুহৰ সংখ্যাটো এনআৰচিৰ পৰা কৰ্তন হওক আৰু নিৰ্দিষ্ট কিছুমান মানুহৰ নামটো এনআৰচিত বেছিকৈ সোমাওক। গতিকে বিজেপি চৰকাৰে এনআৰচিৰ ওপৰত যি কামেই নকৰক লাগিলে তাৰ প্ৰতি আমাৰ কোনো সমৰ্থন নাই, কাৰণ বিজেপি চৰকাৰ নিৰপেক্ষ নহয়। আচলতে এনআৰচিৰ গোটেই প্ৰক্ৰিয়াটোত সদ অসম ছাত্ৰ সন্থাই শেষৰ পৰ্যায়ত যিধৰণৰ ভূমিকা গ্ৰহণ কৰিব লাগিছিলে সেই ভূমিকা পালন কৰাত মই ব্যৰ্থ হোৱা বুলি ভাবোঁ। সদ অসম ছাত্ৰ সন্থাই যি সময়ত এনআৰচিখন হৈ আছিলে সেই সময়ত চৰকাৰৰ যি ভূমিকা, সেই ভূমিকাৰ বিৰুদ্ধে গৈ যিধৰণৰ এটা ইণ্ডিপেণ্ডেণ্ট, যিধৰণৰ এটা নিৰপেক্ষ এটা ষ্টেণ্ড ল'ব লাগিছিলে, স্থিতি ল'ব লাগিছিলে, সেই স্থিতি তেওঁলোকে ল'ব নোৱাৰিলে। নিৰপেক্ষ স্থিতি লোৱাটোতকৈ ডাঙৰ প্ৰশ্নটো হ'ল যে তেওঁলোকে সবলভাৱে স্থিতি ল'ব নোৱাৰিলে। বিজেপি চৰকাৰৰ লগত তাল মিলাই থাকি কেতিয়াও এখন শুদ্ধ এনআৰচি উলিয়াই অনাটো অসম্ভৱ। গতিকে মই সদ অসম ছাত্ৰ সন্থাক ক্ৰিটিকেলি এটা নিৰপেক্ষ ষ্টেণ্ড ল'বৰ কাৰণে অনুৰোধ জনাইছোঁ।